নমস্কাৰ লৈ আহিছো এটা বঙাইগাঁৱৰ খবৰ। বঙাইগাঁৱৰ মানিকপুৰত বোমাতংক আৰু মানিকপুৰৰ তিনি নং বাঘবাৰীত বিস্ফোৰণৰ শব্দত আতংকিত হৈ উঠে ৰাইজ। আমি এই মুহূৰ্তত জনাই আছো বঙাইগাঁৱৰ এটা খবৰ। আৰু বঙাইগাঁৱত বোমাতংক সৃষ্টি হৈছে এটা বিস্ফোৰণৰ শব্দত আতংকিত হৈ উঠে ৰাইজ। আৰু পুৱতি নিশা ৰাইজে শুনা পায় এই বিস্ফোৰণৰ শব্দ। খগেন চন্দ্ৰ মণ্ডলৰ পুখুৰী পাৰত ৰাইজে শুনা পায় বৃহৎ বিস্ফোৰণৰ শব্দ। ইয়াৰ পাছতে অঞ্চলটোত সৃষ্টি হয় এক চাঞ্চল্যকৰ পৰিৱেশ আৰু পুৱা বিস্ফোৰণস্থলীত বাৰুদ তাৰ আদি প্ৰত্যক্ষ কৰি আতংকিত হৈ উঠে ৰাইজ। আৰু ঘটনাস্থলীত মানিকপুৰ আৰক্ষী থানাৰ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। আৰু বোমানে ফটকা এতিয়াও স্পষ্ট হোৱা নাই। স্থানীয় ৰাইজে হাতে বনোৱা বোমা বুলি উল্লেখ কৰাৰ লগতে আৰক্ষীয়ে ফটকা বুলি সন্দেহ প্ৰকাশ কৰিছে। আৰু ঘটনা কেন্দ্ৰ কৰি এতিয়া মানিকপুৰত অব্যাহত আছে চেপা উত্তেজনা। যিহেতু পুৱতি নিশা বিস্ফোৰণ হৈছিল আৰু এই বিস্ফোৰণৰ শব্দত অঞ্চলটোত যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছিল। আৰু ইয়াৰ পাছতে স্থানীয় ৰাইজে পুৱতি নিশা সেই অঞ্চলটোত আহিছিল, সেই স্থানখিনিত আহিছিল আৰু আহি ঠাইখিনিত দেখা পাইছিল যে কিছু তাঁৰ পৰি আছে আৰু গতিকে হাতে বনোৱা বোমা বিস্ফোৰণ হোৱা বুলি উল্লেখ কৰিছে অঞ্চলটোৰ ৰাইজে। কিন্তু আৰক্ষীয়ে ফটকা বুলিহে সন্দেহ প্ৰকাশ কৰিছে আৰু বোমানে ফটকা এতিয়াও স্পষ্ট হোৱা নাই। যিটো আৰক্ষীয়ে ঘটনাৰ ওপৰত তদন্ত অব্যাহত ৰাখিছে, আৰক্ষীৰ তদন্ততে পোহৰলৈ আহিব আচলতে বোমানে ফটকা আছে। আৰু বঙাইগাঁৱৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে বিক্ৰম ৰঞ্জন ৰয়। আওজটো পাই অলপ আতংকই হৈছে। পিছত এইটো ভাবা নাই আর কি, পুৱাতে আহিছে, ইয়াতে আহি মানে চাইছে যে এনেকুৱা কিবা কাগজ পাতা চাতা পৰি আছে আর কি। চাৰে তিনিটা মান হব আর কি অনুমান। পিছত আরক্ষী আহি কি কৰিলে? আরক্ষী আহি সেই বস্তু আনি নিয়ে গেল, সাংবাদিক আহি আহি বস্তু কি বোম বুলি ভাবছে নেকি আপনাদের? বোম ব্রাশ করা বুলি ভাবছে? এইটো হন কি কম, এইটো বোম এইটো নিয়ে গেল, কি হব এইটো পিছতহে গম পাম। এটা কোনে করিব পারে? এটা কেন কই কম, এটা তো আমার কর সুবিধাই নাই, কাই কি করিল কা কম আমি এনে কই। ঠাইখনের নাম কি? তিন নং বাজবাড়ি। আপনার আতঙ্কিত হয়ে আছে এই মুহূর্তে? অল্প আতঙ্কিত হয় সবাই।